Hello everyone, welcome to another quick revision series that is as electricity chapter আমি discuss কৰিম ঠিক আছে বেছি নলও আমি 40 মিনিটৰ ভিতৰত মই discuss কৰিম যাতে তোমালোকৰ এক্সামৰ আগত হেল্প হয় ঠিক আছে সো ইলেক্ট্ৰিচিটি ডিসকাশনৰ আগত মই আৰু দুটামান কথা কৰো তোমালোকে এই চেপ্টাৰ আগতে কমপ্লিট পঢ়ি থোৱা থাকিব লাগিব ঠিক আছে তাৰ পিছতে তোমালোকে এইটো সিৰিজ চালে অকণ বুজি পাবা আদাৰৱাইজ এইটো বুজা পাৰপজত যদি আহা নহব বাট মই কুইক ৰিভিজনটো অকমান বুজাবলৈ ট্ৰাই কৰিম সো ফাৰ্স্ট টপিক ইজ চাৰ্জ. So what is charge? A charge is an intrinsic property of matter. So matter আমি জানো that occupy space. So সব matter আমাৰ charge present নাথাকে ঠিক আছে so present থাকিলেও neutral হিচাপে থাকে okay so by virtue of which it can exert electromagnetic force এটা branch আছে য'ত electromagnetic force তো আমি study কৰো তো এটো তোমালোকৰ ইমান ধ্যান দিব নালাগে but just দুটামান points তোমালোকে ইয়াৰ অকমান চাই লোৱা so charge is a scalar quantity. Charge is transferable. They transfer from one body to another. এটা body পৰা another body transfer হ'ব পাৰে charge to then দুটা টাইপৰ charge থাকে এটো আমি সবে জানো positive and negative charge. Charger unit to আহিব পাৰে so unit to কি হয় coulomb হৈ গল তাৰপিছত like charges repel each other মানে like charge যেনেকৈ positive এটো হেতু repel কৰিব then negative এটো হেতু repel কৰিব and unlike charge that is positive and negative will attract each other. এইবিলাক basic বস্তু পটককে মই charge is always associated with mass. Charge to any বাহিৰত এনেকৈ অকলেকে নাথাকে চাৰ্জৰ লগত হটা মাস প্ৰেজেন্ট থাকিব ফৰ এক্সাম্পল হাইড্ৰোজেন আছে হাইড্ৰোজেনত তোমাৰ ইলেক্ট্ৰন আছে নহয় জানো ইলেক্ট্ৰন লগত তোমাৰ প্ৰটনো থাকিব ঠিক আছে ইলেক্ট্ৰন অকলিয়াকে থাকিব নোৱাৰে ওকে সো ইট মিন্স proton have mass okay proton have mass তো চাৰ্জ তো কেতিয়াও এনেকৈ সিঙ্গল নহয় তাৰ লগত মাস এসোসিয়েটেড থাকিব তাৰ মিনিং এটো নহয় যে যি চাৰ্জ আছে ফৰ এক্সাম্পল ইলেক্ট্ৰন ইয়াৰ মাস আছে বুলিকে নাভাইবা ইয়াৰ মাস থাকে বাট একদম নেগলিজিবল থাকে ইয়াৰ লগত এসোসিয়েটেড মাস প্ৰেজেন্ট থাকে ফৰ এক্সাম্পল proton attach আছে ঠিক আছে ওকে সো চাৰ্জৰ বেসিক প্ৰপাৰ্টিজ এখিনি নাহেও এক্সামত জাস্ট ইয়াত ইম্পৰ্টেন্ট কথা এখিনি যে চাৰ্জৰ SI ইউনিট টু কুলম্ব হয় ঠিক আছে আৰু বেলেগ ইম্পৰ্টেন্ট একো নাই ইয়াত ওকে নেক্সট properties of electric charge. Next properties খিনি চাইলবা এটো ইম্পৰ্টেন্ট হয় additivity of electric charge মানে চাৰ্জ খিনি তোমাকে প্লাস কৰিব পাৰ ফৰ এক্সাম্পল 2 কুলম চাৰ্জ দিছে তোমাক -2 কুলম চাৰ্জ দিছে দেন 5 কুলম চাৰ্জ দিছে পজিটিভ নেগেটিভ পজিটিভৰ হৈতে যেনেকৈ এলজেব্ৰিকলি আমি যেনেকৈ সাম কৰো তেনেকৈ এটো প্লাস মাইনাস আমি কৰিব পাৰো ঠিক আছে সো ইয়াত যদি নেট চাৰ্জ কিমান আছে যদি হুদে তো 2 কুলম -2 কুলম 0 দেন 5 কুলম তো ইয়াৰ আনসাৰ কি হ'ব 5 কুলম হ'ব মানে additivity of electric charge can be added simply algebraic যেনেকৈ আমি কৰো তেনেকৈ তাৰপিছত conservation of charge can be conserved চাৰ্জত কনজাৰ্ভেশ্যনৰ প্ৰিন্সিপলটো এপ্লাই হয় ফৰ এক্সাম্পল ইয়াত 2 কুলম চাৰ্জ আগৰপা আছিলে ঠিক আছে তাৰপিছত এইটো এটা বডি ইয়াত আমি যদি টাচ কৰাই দিলোঁ তেতিয়া কি হ'ব 2 কুলম তো 1 কুলম হৈ যাব ইট মিন্স নেট চাৰ্জ গোটেই বডিটোত এতিয়াও 2 কুলম্বে হ'ব ঠিক আছে এনেকুৱা নহয় যে ইয়াৰ পৰা চাৰ্জটো ক'বাত নাইকিয়া হৈ যাব বা এডেড হৈ যাব ইয়াত তুমি যদি এড ফৰ এক্সাম্পল এইটো এটা তোমালোকৰ বিকাৰ এটা আছে বা বল এটা আছে অলৰেডি 1 কুলম চাৰ্জ আছিল তুমি বাহিৰৰ পৰা যদি 1 কুলম চাৰ্জ নিদিয়া দেন ইয়াত তোমাৰ 2 কুলম হ'ব নোৱাৰে ঠিক আছে অটোমেটিক্যালি হৈ নাযায় সো চাৰ্জ ইজ কনজাৰ্ভ নেক্সট ইজ কোৱান্টাইজেশ্যন অফ চাৰ্জ মানে চাৰ্জটো এটা পেকেট হিচাপে থাকে তাৰ ফৰ্মুলাটো হ'ল তোমাৰ Q = NE সো ইলেক্ট্ৰনছৰ মাল্টিপলছত সদায় চাৰ্জটো থাকে ফৰ এক্সাম্পল এটা ইলেক্ট্ৰনৰ চাৰ্জ কিমান 1.6 * 10⁻⁻19 তো এই 1.6 * 10⁻⁻19 ৰ মাল্টিপলছত সদায় চাৰ্জটো থাকিব হেতু কথা কৈছে ঠিক আছে সো according to the quantitation of electric charges are defined as the integral multiple integral to কোপা আহিছে ইন্টিজাৰৰ পৰা আহিছে ইন্টিজাৰ মানে কি n = 1 হ'ব পাৰে 2 হ'ব পাৰে 3 হ'ব পাৰে মানে চোৱা চাৰ্জটো সদায় কেনেকৈ প্ৰেজেন্ট হয় ফৰ এক্সাম্পল Q চাৰ্জ আছে ঠিক আছে তো Q চাৰ্জটো সদায় এনেকৈ প্ৰেজেন্ট থাকে চোৱা 1.6 * 10⁻⁻19 ৰ লগত কিবা এটা মাল্টিপ্লাই হৈ থাকিব ঠিক আছে আৰু সেই মাল্টিপলছৰ নাম্বাৰছটো কি হ'ব পাৰে 1 হ'ব পাৰে 2 হ'ব পাৰে 3 হ'ব পাৰে ইট মিন্স এইটো 1.6 * 10⁻⁻19 কুলম হ'ব যদি n ৰ ভ্যালু 1 হয় যদি তোমাৰ 2 হয় তেতিয়া কি হৈ যাব 3.2 * 10⁻⁻19 কুলম যেতিয়া n ৰ ভ্যালু 2 হ'ব এই 1.6 আৰু 3.2 ৰ মাজত একো ভ্যালু হ'ব নোৱাৰে ফৰ এক্সাম্পল এতিয়া 1.7 * 10⁻⁻19 কুলম হ'ব নোৱাৰে ঠিক আছে 1.7 * 10⁻⁻19 কুলম চাৰ্জ এক্সিষ্টে নকৰে মানে হয় 1.6 * 10⁻⁻19 কুলম এক্সিষ্ট কৰিব আদাৰৱাইজ ইয়াৰ মাল্টিপলছত মানে 2 ৰে মাল্টিপ্লাই কৰিলে যেটো পাবা 3 ৰে মাল্টিপ্লাই কৰিলে যেটো পাবা ইট মিন্স ইন্টিগ্ৰেল মাল্টিপল দ্যাট ইজ n = ইন্টিজাৰ ঠিক আছে হেতু কাৰণে কৈছে কোৱান্টাইজেশ্যন অফ চাৰ্জ মানে সদায় ইন্টিগ্ৰেল মাল্টিপলছতহে চাৰ্জটো এক্সিষ্ট কৰে ওকে এটো হৈ গ'ল আমাৰ সো ই ভ্যালু কিমান 1.6 * 10⁻⁻9 এটাটো বুজালো মই নেক্সট আহি গ'ল তোমাৰ এটো চাৰ্জৰ অকন বেসিক আমি কথা পাতি ললো ইয়াৰ পৰা ইমান জানিবলগীয়া কথা নাই জাস্ট এই চাৰ্জৰ ভ্যালুটো মনত ৰাখিবা যে 1.6 * 10⁻⁻19 হয় ওকে ঠিক আছে
নেক্সট হৈ গ'ল তোমাৰ কণ্ডাক্টৰ আৰু ইনচুলেটৰ। কণ্ডাক্টৰ কোনবিলাক যোনে ইলেক্ট্ৰিচিটি কণ্ডাক্ট কৰিব পাৰে, মানে ইলেক্ট্ৰনটোক এলাউ কৰে ধুনীয়াকৈ পাৰ হ'বলৈ, পাছ অন হ'বলৈ দিয়ে, এলাউ কৰে যাবলৈ, আৰু ইনচুলেটৰে কি কৰে, ৰেজিষ্ট কৰে। চ' এন ইলেক্ট্ৰিকেল কণ্ডাক্টৰ ইজ ডিফাইন্ড এজ মেটেৰিয়েল ডেট এলাউ ইলেক্ট্ৰিচিটি টু ফ্ল'। অ'কে, ইলেক্ট্ৰিচিটি যোনে এলাউ কৰে, জাষ্ট ৱেইট। অ'কে, চ' যোনে এলাউ কৰে তাক আমি কণ্ডাক্টৰ ক'ম, আৰু যোনে ৰেজিষ্ট কৰে তাক আমি ইনচুলেটৰ ক'ম। চ' তাৰ অৰ্ডাৰ এটা আছে। অ'কে, so this property of conductor that allow them to conduct electricity is known as conductivity. So conductivity definition আহিলে ইয়াৰ পৰা লিখিব পৰা, ঠিক আছে। চ' conductor examples কোনবিলাক আছে, যেনেকৈ আমাৰ গ্ৰেফাইট, সেইটো আমি মেটেল নন মেটেলত পাইছিলোঁ, গ্ৰেফাইটে এলাউ কৰে, যদিও নন মেটেল হয় তেতিয়াও এলাউ কৰে, এইটো এক্সেপশ্যন এটা আছিলে। দেন আমাৰ হিউমেন বডিয়ে এলাউ কৰে, ঠিক আছে। আৰ্থ ইজ এ গুড কণ্ডাক্টৰ অফ ইলেক্ট্ৰিচিটি। দেন বাকীবিলাকতো আমি জানোৱে, এলুমিনিয়াম, কপাৰ এইবিলাক গুড কণ্ডাক্টৰ হয়, ঠিক আছে। মেটেল যেনেকৈ কপাৰ, আয়ৰণ, এইবিলাক গ'ল্ড, ঠিক আছে, এইটো GOLD, অ'কে, গ'ল্ড। দেন যোনবিলাক মেটেৰিয়েলছে তোমাৰ পাৰ্মিট নকৰে, মানে ইলেক্ট্ৰিচিটিটো পাছ হ'বলৈ নিদিয়ে, তাক আমি কি বুলি ক'ম, ইনচুলেটাৰ্ছ বুলি ক'ম। চ' বেছিক ডেফিনেশ্যনটো মেমৰাইজ কৰি ল'বা, কণ্ডাক্টৰ আৰু ইনচুলেটাৰ। তো এক্সাম্পল কি হ'ব, প্লাষ্টিক, উড, গ্লাছ, এইটো তোমাৰ ইনচুলেটাৰৰ কাৰণে হৈ গ'ল, বেছিক ডেফিনেশ্যন। অ'কে, দেন এতিয়া আহি গ'ল ইলেক্ট্ৰিক কাৰেণ্ট। হোৱাট ইজ ইলেক্ট্ৰিক কাৰেণ্ট? এইটো ইলেক্ট্ৰন, এইবিলাক কি হয়, ইলেক্ট্ৰন হয়। এটা চাৰ্কিটত যেতিয়া ইলেক্ট্ৰনটো ফ্ল' কৰে এনেকৈ, সেই ফ্ল'টোকে আমি কি কওঁ, ইলেক্ট্ৰিক কাৰেণ্ট কওঁ। ফৰ এক্সাম্পল এটা ৰিভাৰ আছে, ৰিভাৰটোত ৱাটাৰ ফ্ল' কৰি আছে, হয়নে? ৱাটাৰটো যেতিয়া ফ্ল' কৰি থাকে, ৱাটাৰ ফ্ল'টোকে আমি ৱাটাৰ কাৰেণ্ট বুলি কৈ দিওঁ, নহয় জানো? ছেইম তেনেকৈ এটা চাৰ্কিট আছে, চাৰ্কিটটো ৱায়াৰ আছে, ৱায়াৰটো যদি ইলেক্ট্ৰনটো ফ্ল' কৰি আছে, ইউনিডাইৰেকশ্যনেল ফ্ল', এনেকুৱা নহয় যে বাই ডাইৰেকশ্যনেল, ইউনিডাইৰেকশ্যনেল, যেট ইজ ওৱান ছাইড টু ওৱান ছাইড যেতিয়া ফ্ল' কৰিব, তেতিয়া এইটোক আমি কি বুলি ক'ম, ইলেক্ট্ৰিক কাৰেণ্ট বুলি ক'ম, ঠিক আছে। চ' ইলেক্ট্ৰিক কাৰেণ্টটো আমি মেজাৰ কৰিব পাৰোঁ, কেনেকৈ মেজাৰ কৰোঁ, ডেট ইজ চাৰ্জ পাৰ ইউনিট টাইম, Q/T, I ইজ ইকুৱেল টু Q/T, এইটো তোমালোকে ফৰ্মুলা পাইছা, মানে 1 ছেকেণ্ডত কিমান চাৰ্জ পাৰ হৈ গৈছে, ঠিক আছে। চ' দ্য SI unit of electric current is ampere, এইটো আহে মনত ৰাখিবা। SI ইউনিটবিলাক একদম বেছিকেলি ভালকৈ চাবা। এতিয়া কি পালোঁ আমি পালোঁ যে Q ইজ ইকুৱেল টু I ইজ ইকুৱেল টু Q/T পালোঁ, ঠিক আছে। ইয়াৰ আগত আমি Qৰ SI ইউনিট কুলম পাইছিলোঁ, দেন এতিয়া আমি পালোঁ Iৰ SI ইউনিট এম্পিয়াৰ পালোঁ। টাইমৰটো জানো আমি ছেকেণ্ড হয়, চ' 1 এম্পিয়াৰ ইজ ইকুৱেল টু 1 কুলম পাৰ ছেকেণ্ড হৈ যাব ইয়াৰ পৰা, ঠিক আছে। অ'কে, নেক্সট আহি গ'ল, দেয়াৰ আৰ 2 টাইপছ অফ ইলেক্ট্ৰিক কাৰেণ্ট ন'ন এজ AC কাৰেণ্ট এণ্ড DC কাৰেণ্ট। চ' দুটা টাইপৰ ইলেক্ট্ৰিক কাৰেণ্ট থাকে, জাষ্ট তোমালোকে দুটা টাইপটো জানা, পিছলৈ আমাৰ আগলৈ ফাৰ্ডাৰ ষ্টাডি তোমালোকে পাবা যে AC কাৰেণ্টটো ভালকৈ ষ্টাডি কৰিব পাবা, চাইনোচাইডেল ৱেভ হয়। চ' দুটা টাইপছ অফ কাৰেণ্ট আছে, ডেট ইজ ওৱান ইজ AC এণ্ড ওৱান ইজ DC। সেইটো আমি মেগনেটিক ইফেক্টত ইয়াক এটা ডিফাৰেঞ্চ বিটুইন আছে, তাতকৈ বেছি আৰু একো নাই, ঠিক আছে। অ'কে, ডাইৰেক্ট কাৰেণ্টটো ইউনিডাইৰেকশ্যনেল হয়, আৰু অল্টাৰনেটিং কাৰেণ্টত কি হয়, দুটা ডাইৰেকশ্যনত ফ্ল' কৰে, ঠিক আছে, বহুত পজিটিভ এণ্ড নিগেটিভ। সেইটো মেগনেটিক ইফেক্টত অকণমান বেছি ভালকৈ পাবা। অ'কে, নেক্সট আহি গ'ল তোমাৰ ইলেক্ট্ৰিক কাৰেণ্টটো কিহত মেজাৰ কৰা হয়, এম্পিয়াৰত মেজাৰ কৰা হয়, সেইটো মই এতিয়া ক'লোঁ। চ' 1 এম্পিয়াৰ কি হ'ব তেতিয়াহ'লে, 1 এম্পিয়াৰ অফ কাৰেণ্ট ৰিপ্ৰেজেণ্ট হোৱাট, 1 কুলম পাৰ ছেকেণ্ড। এই ফৰ্মুলাটোৰ পৰা আহিছে, দেখিছানে? চ' 1 এম্পিয়াৰ অফ কাৰেণ্ট ৰিপ্ৰেজেণ্ট 1 কুলম অফ ইলেক্ট্ৰিক চাৰ্জ, 1 কুলম অফ ইলেক্ট্ৰিক চাৰ্জ মুভিং হোৱাট পাষ্ট এ স্পেচিফিক পইণ্ট ইন 1 ছেকেণ্ড। 1 ছেকেণ্ডত যদি 1 কুলম চাৰ্জ ৱায়াৰটোত পাৰ হৈ গৈছে, ঠিক আছে, এইটোতো ৱায়াৰ আছে, ৱায়াৰটোত ইয়াত তোমাৰ গেট এটা লগাই দিছা, ঠিক আছে। সেই গেটটোৰ নাম আকৌ এম মিটাৰ, ঠিক আছে। এম মিটাৰ বুলি ডিভাইচ এটা আছে, সেই এম মিটাৰটো চিৰিজ কানেকশ্যনত লগোৱা হয়, আৰু চিৰিজ কানেকশ্যনত লগালে কি হয়, ই জুখিব পাৰে যে 1 ছেকেণ্ডত কিমান ইলেক্ট্ৰন পাৰ হৈ গৈছে বা কিমান চাৰ্জ পাৰ হৈ গৈছে। চ' যদি 1 কুলম চাৰ্জ পাৰ হৈ যায় 1 ছেকেণ্ডত, তেতিয়া আমি ক'ম যে 1 এম্পিয়াৰ কাৰেণ্ট ইয়াত ফ্ল' কৰি আছে, ঠিক আছে। অ'কে, চ' 1 এম্পিয়াৰ ইজ ইকুৱেল টু 1 কুলম আপন 1 ছেকেণ্ড। দেন ইয়াত এটা মেথামেটিকেল এক্সপ্ৰেশ্যন এটা আছে, ইয়াত বস্তু এটা চাবা। চ' আমি জানো ফৰ্মুলা যে Q ইজ ইকুৱেল টু NE। অ'কে, চ' Q ইজ ইকুৱেল টু NE। তো আমি কি ক'লোঁ যে 1 এম্পিয়াৰ কাৰেণ্ট কেতিয়া হ'ব, যেতিয়া 1 কুলম চাৰ্জ 1 ছেকেণ্ডত পাৰ হৈ যাব। বাট আমিতো ক'লোঁ যে ইলেক্ট্ৰন পাৰ হোৱাৰ কথা পাতি আছিলোঁ। চ' ডণ্ট ৱৰি, 1 কুলম মিনছ হোৱাট, 1 কুলমত কেইবাটাও ইলেক্ট্ৰনছ ইয়াত মানে এটা গ্ৰুপ হৈ আছে, ঠিক আছে। চ' 1 কুলমত কিমান নাম্বাৰ অফ ইলেক্ট্ৰন প্ৰেজেণ্ট আছে সেইটো আমি উলিয়াওঁ এতিয়া, ঠিক আছে। চ' ছাপ'জ Qটো কিমান কৈছোঁ, Qটো চাৰ্জ হয় নহয় জানো, তো Qটো 1 কুলম বুলি কৈছোঁ। 1 কুলম চাৰ্জত নাম্বাৰ অফ ইলেক্ট্ৰন কিমান প্ৰেজেণ্ট আছে, ইলেক্ট্ৰনৰ চাৰ্জ কিমান, 1.6 × 10⁻⁻19
এইটো যদি আমি ডিভাইড কৰি দিওঁ 1 কুলম ডিভাইডেড 1.6 ইনটু 10 টু দি পাৱাৰ কি হৈ যাব 19 হৈ যাব ইজ ইকুৱেল টু n তো n ৰ ভ্যালু ওলাই আহিব ইয়াত ঠিক আছে n ৰ ভ্যালু কিমান ওলাই আহিব 6.25 ইনটু 10 টু দি পাৱাৰ 18 ইলেক্ট্ৰন মানে ইয়াৰ পৰা জাস্ট ইমানটো মনত ৰাখিবা যে 1 কুলম চাৰ্জত নাম্বাৰ অফ ইলেক্ট্ৰন কিমান প্ৰেজেন্ট থাকে বুলি যদি 6.25 ইনটু 10 টু দি পাৱাৰ 18 ওকে 10 টু দি পাৱাৰ 18 okay মনত ৰাখিব পাৰিবা if there are 6.2 মানে আলটিমেটলি কথাটো এটো যে গ্ৰুপ অফ ঠিক আছে এটো এটা গ্ৰুপ আছে সেই গ্ৰুপটোত কিমান ইলেক্ট্ৰন প্ৰেজেন্ট আছে এনেকে ঢেৰ ইলেক্ট্ৰন প্ৰেজেন্ট আছে আৰু ইলেক্ট্ৰন নাম্বাৰটো কিমান 6.25 ইনটু 10 টু দি পাৱাৰ 18 টা ইলেক্ট্ৰন একেলগত মিলি পিনি 1 কুলম চাৰ্জ বনায় ঠিক আছে যেনেকে তোমাৰ ধৰি লোৱা 1000 meter is equal to 1 kilometer যেনেকে same তেনেকে 6.25 into 10 to the power 18 টা number of electrons one group হৈ পিনি 1 কুলম চাৰ্জ বনায় ঠিক আছে সিম্পলিফাই কৰিলো মই নেক্সট এটা দুটা কারেন্ট ফ্লো আছে ফৰ এক্সাম্পল এটো আমাৰ সার্কিট আহি গল ফৰ এক্সাম্পল just wait for example this is a circuit okay for example this is a circuit a circuit কি হৈ আছে আমি by conventionally actually কি হয় সোয়া ইয়াত নেগেটিভ টু পজিটিভ এট ইলেক্ট্ৰন টু ফ্লো কৰে ঠিক আছে কি কৰে ইলেক্ট্ৰন টু সদায় নেগেটিভ টু পজিটিভ ফ্লো কৰে ওকে actually কারেন্টৰ ডাইৰেকশনটো কি হয় actually কারেন্টৰ ডাইৰেকশনটো নেগেটিভ টু পজিটিভ হয় ঠিক আছে বাট by convention according to scientists by conventionally যোনটো মানে true নহয় ঠিক আছে এটো মানি লোৱা হৈছে তো সেই কনভেনশনাল কারেন্টৰ ফ্লোটো হদায় আমি পজিটিভ বা নেগেটিভ মানো ঠিক আছে বাট একচুয়ালি কারেন্টটো কেনেকৈ ফ্লো কৰে নেগেটিভ টু পজিটিভ দ্যাট ইজ ফ্লো অফ ইলেক্ট্ৰন ইজ কনসিডাৰ্ড এজ ফ্লো অফ কারেন্ট এটো ইয়াত চোৱা নেগেটিভ আছে এটো পজিটিভ আছে নেগেটিভ বা পজিটিভ যেটো ইলেক্ট্ৰন ফ্লো আছে হেতুক আমি একচুয়াল কারেন্ট ফ্লো এটো হয় ঠিক আছে বাট কনভেনশনাল কারেন্টটো কোপা কোলে ফ্লো কৰে পজিটিভ টু নেগেটিভ সো the conventional current flow is from the positive to negative terminal and indicates the direction in which positive charge would flow মানে actual current to negative charge flow কৰাৰ কাৰণে হয় but conventionally আমি তাৰ opposite to মানো মানে positive charge to এপিনে flow কৰিব বুলি কে মানো মানে positive to negative ঠিক আছে তো এটো conventional current কথা যদি হতে ইমানটো কবা যে পজিটিভ টু নেগেটিভ ফ্লো কৰাৰ কাৰণেক আমি কনভেনশনাল বুলি কওঁ যোন আমি মানি লওঁ বাট হেতু ট্ৰু নহয় ঠিক আছে ইলেক্ট্ৰন যেটো ফ্লো হয় একচুয়ালি হেতু ইলেক্ট্ৰন ফ্লো টু কোপা কলে হয় নেগেটিভ টু পজিটিভ হয় ঠিক আছে সো ইলেক্ট্ৰনস আর নেগেটিভলি চার্জড এন্ড আর देयरफॉर অ্যাট্রাক্টেড টু দ্য পজিটিভ টার্মিনাল এজ আনলাইক চার্জ অ্যাট্রাক্ট এটো সিম্পল নহয় জানো এবিনে পজিটিভ আছে তো পজিটিভে কি কৰিব নেগেটিভ ইলেক্ট্ৰনটো সোয়া ইলেক্ট্ৰন কি হয় নেগেটিভ চার্জ হয় তো এই পজিটিভ টার্মিনাল নেগেটিভ কেনে টানিব না টানে यस অবভিয়াসলি টানিব সেম তেনেকে এই পজিটিভে কি কৰিব ইলেক্ট্ৰনখিনি কেনে টানিব হয় না নহয় ইলেক্ট্ৰনখিনিক এনেকৈ টানিব ঠিক আছে তো এইটো হ'ল কনভেনশনাল কারেন্ট আৰু এটা ইলেক্ট্ৰন ফ্লো যেটো একচুয়াল কারেন্ট ফ্লো তো কনভেনশনাল টু পজিটিভ টু নেগেটিভ আৰু ইলেক্ট্ৰন ফ্লো টু নেগেটিভ টু পজিটিভ মনত ৰাখিবা ওকে now what is electric circuit a closed loop path which a current takes is called an electric circuit মানে সেই কারেন্টটো যোনটো ৰাস্তাত ফ্লো কৰি আছে এই ক্লোজড লুপটো ঠিক আছে ক্লোজড লুপটো কিন্তু সিঙ্গি থাকিলে নহব ক্লোজড লুপ এই ওয়ার্ডটো মন দিবা ক্লোজড লুপ হ'ব লাগিব আদারওয়াইজ এটোক আমি ইলেক্ট্রিক সার্কিট নকম ঠিক আছে কোবাত যদি ব্রেক হৈ আছে তাক আমি ইলেক্ট্রিক সার্কিট কব নোৱাৰো that a closed loop path which a current takes is called an electric circuit এই কারেন্ট ফ্লো কৰিবলৈ যোনটো পাথ ফলো কৰা হয় মানে হেতুৱে আমাৰ ইলেক্ট্রিক সার্কিট হয় ঠিক আছে ওকে এসা কিছুমান সিম্বলস আছে যেনে ইলেক্ট্রিক সেলৰ এটো সিম্বল হয় ব্যাটারি সিম্বল সো সেলটো হগল সিঙ্গল কে থাকিল আৰু ব্যাটারি কেতিয়া হগল যেটা সেল কেটামান কম্বাইন হৈ পিনি থাকে সুইচ ডট নাথাকিলে অফ হৈ যায় এটো তোমালোকে চাই লবা ঠিক আছে এটো এমিটাৰ এটো ভল্টমিটাৰ মই কলো অথনি এমিটাৰ যেটো আছে এমিটাৰটো কেনেকৈ লগোৱা হয় এমিটাৰটো সিৰিজত লগোৱা হয় আৰে यार ওকে এমিটাৰটো কিহত লগোৱা হয় সিৰিজত লগোৱা হয় ওকে নেক্সট কেটামান বস্তু আছে যেনেকে 1 microampere is equal to 10 to the power minus 6 ampere and 1 milliampere okay এই দুটা বস্তু মনত ৰাখিবা সিৰিজ কানেকশন মনত ৰাখিবা দেন ভল্টমিটাৰটো কথা কৈ দিছো মই ভল্টমিটাৰটোৱে ভোল্টেজ জুখিবলৈ ইউজ কৰে আৰু এটো প্যাৰেলেলত লগায় ঠিক আছে এটো কেনেকৈ লগায় প্যাৰেলেলত লগায় আচ্ছা ঠিক আছে
আগবাঢ়িছোঁ মই দেন আহি গ'ল ওমছ ল এতিয়া চোৱা আমি কাৰেণ্ট আহি গ'ল দেন ভল্টেজ আহি গ'ল ভল্টেজ মানে কি পটেঞ্চিয়েল ডিফাৰেঞ্চটো লাগে ঠিক আছে পটেঞ্চিয়েল ডিফাৰেঞ্চ আমি চাম এতিয়া যদি ইয়াত মই লৈছোঁ চোৱা এতিয়া ওমছ লয়ে কি কৰে পটেঞ্চিয়েল ডিফাৰেঞ্চ এণ্ড কাৰেণ্টৰ মাজত এটা গ্ৰাফ এটা বনায় ঠিক আছে চ' হোৱাট ইজ ওমছ লটো প্ৰত্যেকে ডিছক্ৰাইব কৰি দিছোঁ ওমছ ল ষ্টেজ এটা ভল্টেজ এক্ৰছ এ কণ্ডাক্টাৰ এটা কণ্ডাক্টাৰ আছে সেই কণ্ডাক্টাৰটো এক্ৰছত যিটো তোমাৰ ভল্টেজ থাকে ডেট ইজ ভি ঠিক আছে বেটেৰীটো লগোৱাৰ কাৰণে যিটো ভল্টেজ আহে ডেট উইল বি ডাইৰেক্টলি প্ৰপৰ্চনেল টু কাৰেণ্ট ফ্ল'য়িং থ্ৰু ইট ঠিক আছে এইটো সেইকাৰণে ষ্ট্ৰেইট গ্ৰাফ এটা পাইছোঁ চোৱা ভালকৈ ষ্ট্ৰেইট গ্ৰাফ এটা পাইছোঁ মানে ভল্টেজটো যিমান বেছি দিবা কাৰেণ্টটো সিমান বাঢ়িব ঠিক আছে চ' ডাইৰেক্টলি প্ৰপৰ্চনেল টু দ্য কাৰেণ্ট ফ্ল'য়িং থ্ৰু ইট প্ৰভাইডেড অল ফিজিকেল কণ্ডিশ্যন মানে টেম্পাৰেচাৰ যেনেকৈ কনষ্টেণ্ট থাকিব লাগিব চিম্পল কি কৈছে যে এটা কণ্ডাক্টাৰ এক্ৰছত যিটো ভল্টেজ থাকে সেই ভল্টেজটো কাৰেণ্টৰ লগত ডাইৰেক্টলি প্ৰপৰ্চনেল প্ৰভাইডেড এটা ফিজিকেল কণ্ডিশ্যন ৰিমেইন ছেম মানে টেম্পাৰেচাৰটো ছেম থাকিব লাগে বুলি কৈছে তাৰ ফৰ্মুলা কি হয় ভি ইকুৱেল টু আই আৰ ঠিক আছে তো এইটো তোমাৰ ওমছ ল হয় ঠিক আছে এতিয়া এই ওমছ লটোক যোনে ফ'ল' কৰিব সেই এটা হ'ব আৰু কিছুমান আছে এনেকুৱা ফ'ল' নকৰিব পাৰে অ'কে সেইটো চাম আমি চ' ইন দ্য ইকুৱেশ্যন দ্য কনষ্টেণ্ট অফ প্ৰপৰ্চনেলিটি আৰ ইজ কল্ড ৰেজিষ্টেঞ্চ ইয়াত যিটো চোৱা ভি ইজ ডাইৰেক্টলি প্ৰপৰ্চনেল আই হৈ গ'ল ঠিক আছে বাট ইয়াত যিটো কনষ্টেণ্ট আহিলে ডেট ইজ আৰ এটা ইনট্ৰডিউচ হ'লে নহ'লে আৰটো কি হৈ গ'ল তোমাৰ ৰেজিষ্টেঞ্চ হৈ গ'ল ঠিক আছে আৰটো কি হয় ৰেজিষ্টেঞ্চ আৰু ৰেজিষ্টেঞ্চৰ তোমাৰ এছ আই ইউনিটটো ওম হয় আৰু চিম্বলটো এইটো হয় ঠিক আছে চিম্বল ইজ লাইক দিছ অ'কে চ' ওমছ লটো অনলি হোল্ডছ ট্ৰু ইট ইফ দ্য প্ৰভাইডেড টেম্পাৰেচাৰ এণ্ড দ্য আদাৰ ফিজিকেল ফেক্টৰ ৰিমেইন কনষ্টেণ্ট এইটো কৈছে নহয় টেম্পাৰেচাৰ কনষ্টেণ্ট থাকিলেহে আৰু কিছুমান ফিজিকেল কণ্ডিশ্যন আছে সেইবিলাক কনষ্টেণ্ট থাকিলেহে আমাৰ ওমছ লটো ভেলিড হয় আদাৰৱাইজ ভেলিড নহয় আৰু কিছুমান কণ্ডাক্টাৰেটো ওমছ ল অকণমানো ফ'ল' নকৰে ঠিক আছে তো বৰ্তমান ওমছ লটো কি হয় সেইটো তোমালোকে ষ্টাডি কৰি লোৱা কাৰণ ইকুৱেশ্যনটো চাই লোৱা গ্ৰাফটো চাই লোৱা ইয়াৰ পৰা কুৱেশ্যন ফ্ৰেম হৈ যাব ঠিক আছে ৰিভাইজ কৰি দিলোঁ অ'কে নাও ৰেজিষ্টেঞ্চৰ কথাটো পাতোঁ এতিয়া বা ৰেজিষ্টেঞ্চটো আমি কনষ্টেণ্ট হিচাপে পালোঁ চ' হোৱাট ইজ ৰেজিষ্টেঞ্চ Resistance is a measure of the opposition offered to the current flow in an electric circuit. For example, এইটো এটা তোমাৰ ৱায়াৰ হয় ৱায়াৰটো ধুনীয়াকৈ তোমাৰ ইলেক্ট্ৰন ফ্ল' কৰি আছে ঠিক আছে ইলেক্ট্ৰন ফ্ল' কৰি আছে বাট ছাডেনলি ইয়াত কি হ'ল এনেকুৱা এটা বস্তু আছে যোনে ইলেক্ট্ৰন ফ্ল' কৰিব নিদিছে ঠিক আছে তো এই অপজিশ্যন যিটো আহে মানে অপ'জ যে কৰে মোশ্যনটো এক্সকিউজ মি অ'কে চ' সেই যিমান অপজিশ্যন অফাৰ কৰিব মানে ইলেক্ট্ৰনটোক ৰখাব যিমান বাধা দিব মানে ৰেজিষ্টেঞ্চ ঠিক আছে তো সেই ডেট ইজ ৰেজিষ্টেঞ্চ এটা প্ৰপাৰ্টি হয় ঠিক আছে এটা ৱায়াৰত এটা পাৰ্টিকুলাৰ ৰেজিষ্টেঞ্চ থাকেই ঠিক আছে যে আমুক ৱায়াৰটোৱে ইমান ৰেজিষ্টেঞ্চ দিব এইটো ৱায়াৰে ইমানটো ৰেজিষ্টেঞ্চ দিব সেইটো থাকেই মানে ইয়াৰ পৰা কাৰেণ্ট ফ্ল'টো কিমান মানে ৰেজিষ্টেঞ্চ যদি বেছি হয় ইলেক্ট্ৰন ফ্ল'টো দিগদাৰ হ'ব কথা সিমানে চ' ৰেজিষ্টেঞ্চ ইজ মেজাৰ্ড ইন ওম চ' ভি ইকুৱেল টু যদি আই আৰ হয় দেন ৰেজিষ্টেঞ্চ ইয়াৰ পৰা কি আহিব তোমাৰ ভি বাই আই হ'ব ঠিক আছে মই ইলেক্ট্ৰিচিটিৰ ওপৰত নিউমেৰিকেল ছল্ভ কৰা ভিডিঅ' এটা আছে চাই ল'বা তোমালোক নাও যেনেকৈ তোমাৰ এতিয়া চোৱা চোৱা এইটো ৰেজিষ্টেঞ্চ ইজ ইকুৱেল টু ভল্টেজ মানে 1 ভল্ট ঠিক আছে ইয়াত যদি আমি 1 ভল্ট ৰাখি দিওঁ আৰু 1 এম্পিয়াৰ যদি কৰি দিওঁ কাৰণ কাৰেণ্টৰ এছ আই ইউনিট এম্পিয়াৰ নহয় জানো ঠিক আছে চ' 1 ওম ইজ ডিফাইণ্ড ইয়াত চোৱা ৰেজিষ্টেঞ্চটো কিমান হ'ব 1 ওম ইয়াৰ পৰা এই ফৰ্মুলা পাই আহিছে বস্তুটো আৰ ইজ ইকুৱেল টু চোৱা ফৰ্মুলাটো কি হয় আৰ ইজ ইকুৱেল টু ভি বাই আই তো ইয়াৰ পৰা আমি চব 1 কৰি দিওঁ 1 ওম ইজ ইকুৱেল টু 1 ভল্ট আপন 1 এম্পিয়াৰ ঠিক আছে চ' 1 ওম কেতিয়া কম যেতিয়া চোৱা as that resistance of an object when a current of 1 ampere flows through an object having a potential difference 1 volt চোৱা এটা কণ্ডাক্টাৰ আছে তাত পটেঞ্চিয়েল ডিফাৰেঞ্চ মানে বেটেৰী আমি কিমান দি থৈছোঁ 1 ভল্ট ঠিক আছে আৰু 1 ভল্ট দি থাকোঁতে ইয়াত কিমান কাৰেণ্ট ফ্ল' কৰিছে 1 এম্পিয়াৰ কাৰেণ্ট ফ্ল' চোৱা কিছুমান এনেকুৱা আছে য'ত 1 ভল্টত তোমাৰ 2 এম্পিয়াৰো ফ্ল' কৰিব পাৰে বাট যদি কণ্ডাক্টাৰটোত 1 ভল্ট বেটেৰী লগাইছা আৰু কাৰেণ্ট 1 এম্পিয়াৰ ফ্ল' কৰিছে তেতিয়া তাত মানে গম পাবা যে কণ্ডাক্টাৰটোৰ ৰেজিষ্টেঞ্চ কিমান আছে 1 ওম আছে ঠিক আছে তো ডেফিনেশ্যনটো মেমৰাইজ কৰি ল'বা নেক্সট আহি গ'ল ফেক্টৰছ এফেক্টিং ৰেজিষ্টেঞ্চ এতিয়া ৰেজিষ্টেঞ্চটো কোনবিলাক ফেক্টৰে এফেক্ট কৰে মানে ৰেজিষ্টেঞ্চ কম বেছি কেনেকৈ হ'ব চোৱা চ' ৰেজিষ্টেঞ্চ ইজ ডাইৰেক্টলি প্ৰপৰ্চনেল টু দ্য লেন্থ অফ দ্য কণ্ডাক্টাৰ মানে এতিয়া চোৱা লেন্থটো যিমান দীঘল হ'ব এতিয়া চোৱা যিমান বেছি দীঘল হ'ব সিমান ইলেক্ট্ৰনটো ফ্ল' কৰিবলৈ টাইম লাগিব নহয় জানো যিমান বেছি টাইম লাগিব পাৰ হ'বলৈ অকণ কষ্ট হৈছে নহয় জানো ফৰ এক্সাম্পল এটা জেগা আছে এইটো এটা জেগা আছে এইটো জেগা আছে ঠিক আছে ইয়াৰ পৰা ইয়াত ডাইৰেক্ট ব্ৰিজটো কানেক্ট কৰে আৰু এটা চিষ্টেম আছে তুমি এনেকৈ যাব পাৰা ঠিক আছে তো তোমাক যদি সোধে ক'ত বেছি টাইম লাগিব তোমাৰ যাবলৈ অভিয়াছলি ইয়াত তুমি দিগদাৰ পাবা ন যাবলৈ তো দিগদাৰ পোৱাটোকেতো অপ'জ বুলি কয় তাকেতো ৰেজিষ্টেঞ্চ বুলি কয় ঠিক আছে তো লেন্থটো যিমান বেছি হ'ব সিমান ৰেজিষ্টেঞ্চটো বেছি হ'ব ইট মিনছ আৰ ইজ ডাইৰেক্টলি প্ৰপৰ্চনেল টু লেন্থ ঠিক আছে যিমান লেন্থটো দীঘল হ'ব সিমান তোমাৰ ৰেজিষ্টেঞ্চটো বেছি হ'ব অ'কে নেক্সট ডাইৰেক্টলি প্ৰপৰ্চনেল টু দ্য নেচাৰ অফ দ্য কণ্ডাক্টাৰটো কি হয় ৰেজিষ্টিভিটি ঠিক আছে ডাইৰেক্টলি প্ৰপৰ্চনেল টু ৰেজিষ্টিভিটি মানে পাৰ্টিকুলাৰ কণ্ডাক্টাৰ এটা ৰেজিষ্টিভিটি থাকে এতিয়া তুমিতো প্লাষ্টিক এটা দিটো তুমি ইলেক্ট্ৰন পাৰ কৰাব নোৱাৰা বা ইলেক্ট্ৰিচিটি পাৰ কৰাব নোৱাৰা চ'
চ' তাক আমি ইনচুলেটাৰ কৈ দিওঁ। ইট মিনছ ইনচুলেটাৰবিলাকৰ তেতিয়াহ'লে ৰেজিষ্টেঞ্চ হাইয়েষ্ট হ'ব, ঠিক আছে। কেলৈ হাইয়েষ্ট হ'ব? বিকজ সিহঁতি ইলেক্ট্ৰন পাৰ হ'বলৈ নিদিয়ে, ঠিক আছে। চ' নেচাৰ থাকে এটা মেটেৰিয়েলৰ নেচাৰ থাকে, ডেট ইজ ৰেজিষ্টিভিটি, ৰো দি আমি ডিনোট কৰোঁ। নেক্সট আহি গ'ল আমাৰ ডাইৰেক্টলি প্ৰপৰ্চনেল টু দ্য টেম্পাৰেচাৰ অফ দ্য কণ্ডাক্টৰ। টেম্পাৰেচাৰৰ লগত ডাইৰেক্টলি প্ৰপৰ্চনেল হয়, যোনটো তোমালোকৰ বুকত ডাইৰেক্টলি লিখা নাই, বাট টেম্পাৰেচাৰৰ লগত ডাইৰেক্টলি প্ৰপৰ্চনেল হয়, ঠিক আছে। মানে টেম্পাৰেচাৰ যদি বেছি হয়, মই বুজাই দিছোঁ, টেম্পাৰেচাৰ যদি বেছি হয় কি হ'ব, ইলেক্ট্ৰনখিনি মানে হাই এনাৰ্জিটো হাই হৈ যাব আৰু বহুত দৌৰিবলৈ ট্ৰাই কৰিব, আৰু বেছি স্পীডত দৌৰিবলৈ যাওঁতে কি হ'ব, খুন্দা খাব, কলিজন হ'ব। কলিজন হ'লে কি হ'ব, আকৌ ৰখি যাব, মানে শ্ল' হৈ যাব। তো আল্টিমেটলি টেম্পাৰেচাৰ বেছি হ'লেও তাহাঁতৰ ৰেজিষ্টেঞ্চো বাঢ়ি যাব, ঠিক আছে। নেক্সট ইনভাৰ্চলি প্ৰপৰ্চনেল টু দ্য ক্ৰছ ছেকশ্যনেল এৰিয়া অফ দ্য কণ্ডাক্টৰ। এইটো মই বুজাই দিছোঁ, চুইট এক্সাম্পল এটা দিম, চোৱা। ফৰ এক্সাম্পল এইটো এটা ৰাস্তা আছে আৰু এটা ৰাস্তা আছে তোমালোকৰ এইটো, ঠিক আছে। তো কোনটো ৰাস্তাৰ থ্ৰুদি বেছি মানুহ যাব পাৰিব? অবভিয়াছলি আমি ক'ম যে এইটো ৰাস্তা দি বেছি মানুহ যাব পাৰিব। তো যদি বেছি মানুহ যাব পাৰে, এই ইয়াৰ পৰা মানুহখিনি সোনকালে পাৰ হৈ যাব, ইয়ালৈ খালী হৈ যাব পাৰিব। বাট ইয়াত কৈছোঁ যে এট এ টাইম এটা পাৰ্চনহে যাব পাৰিব। ইট মিনছ তেতিয়া এই জেগাডোখৰ মানুহখিনি খালী হ'বলৈ টাইম লাগিব, ঠিক আছে। ত' ইট মিনছ যিমান এৰিয়াটো কম হ'ব সিমান বেছি টাইম লাগিব, আৰু বেছি টাইম লগা মানে কি, ৰেজিষ্টেঞ্চটো থকা মানে, হয়নে নহয়? মানে যাবলৈ কষ্ট হ'ব পাতলা ৰাস্তাটো দি। ইট মিনছ আমাৰ যদি এৰিয়া যিমান বেছি হ'ব সিমান ৰেজিষ্টেঞ্চ ইয়াত কম আছে বুলি ক'ম, ঠিক আছে। চ' ছেম তেনেকৈ ইনভাৰ্চলি প্ৰপৰ্চনেল, মানে ৰেজিষ্টেঞ্চ ইজ ইনভাৰ্চলি প্ৰপৰ্চনেল টু এৰিয়া অফ দ্য ৱায়াৰ। মানে এইটো ছাপ'জ এইটো কি হয়, এইটো এটা ৱায়াৰ হয়, তাৰ এই যিমান বেছি শকত হ'ব সিমান বেছি কাৰেণ্ট ফ্ল' কৰিব পাৰিব মানে, ঠিক আছে। তো ইনভাৰ্চলি প্ৰপৰ্চনেল হৈ গ'ল, মানে এৰিয়াটো বেছি হ'লে ৰেজিষ্টেঞ্চটো কম হ'ব, ঠিক আছে। তো সেইটো কাৰণে ফৰ্মুলাটো কি আহিব, ৰেজিষ্টেঞ্চ ইজ ইকুৱেল টু ৰো এল আপন এ, ঠিক আছে। এইটো এটা ফৰ্মুলা আহি গ'ল, মনত ৰাখিবা, হৈ গ'ল। নেক্সট তোমাৰ সৰু সৰু পইণ্টছ ৰিলেটেড টু তোমাৰ হেৰি আহি গ'ল, কি ৰ'বা, আগত মই কোনটো ক'ম, এইটো কৈ লওঁ, ঠিক আছে। অ'কে, আগত এইটো কৈ লওঁ, এইবিলাক পিছত ক'ম, চোৱা। চ' ইট ইজ অবভিয়াছ, ভালকৈ চাবা অকণমান, এই পইণ্টটো অকণমান ইম্পৰ্টেণ্ট, চোৱা। চ' ইট ইজ অবভিয়াছ দেট আ কাৰেণ্ট থ্ৰু এ ৰেজিষ্টাৰ ইজ ইনভাৰ্চলি প্ৰপৰ্চনেল টু ইটছ ৰেজিষ্টেঞ্চ। পালোঁ, কাৰেণ্টটো ৰেজিষ্টেঞ্চৰ ইনভাৰ্চলি প্ৰপৰ্চনেল হয়, ঠিক আছে, পালোঁ নে? মানে কাৰেণ্টটো যদি বেছি ফ্ল' হয় মানে তাত ৰেজিষ্টেঞ্চ কম আছে। চ' ইফ দ্য ৰেজিষ্টেঞ্চ ইজ ডাবল, যদি ৰেজিষ্টেঞ্চটো ডাবল কৰিলোঁ কাৰেণ্টটো হাফ হৈ যাব, চোৱা, বুজি পাইছা না? ৰেজিষ্টেঞ্চ বেছি কৰিলে কাৰেণ্টটো আধা হৈ যাব, ঠিক আছে। ত' ইন মেনি প্ৰেক্টিকেল কেছেছ ইট ইজ নেচেচাৰী টু ইনক্ৰিজ অৰ ডিক্ৰিজ দ্য কাৰেণ্ট ইন ইলেক্ট্ৰিক চাৰ্কিট। কিছুমান আমি ইলেক্ট্ৰিক চাৰ্কিট এনেকুৱা ডিজাইন কৰোঁ য'ত আমি এইটো দৰকাৰী, মানে কাৰেণ্টটো তাত বেছি ফ্ল' কৰাব লাগে না কম ফ্ল' কৰাব লাগে, এইটো দৰকাৰীও হয়। তো ৰেজিষ্টেঞ্চটো আমি যদি বঢ়াই দিওঁ কাৰেণ্টটো কমি যাব। ইট মিনছ এইটো এটা ইউজফুল বস্তু হয়, এনেকুৱা নহয় যে ৰেজিষ্টেঞ্চ বেছি হ'লে অকল বেয়াই, ঠিক আছে। তো কিছুমান চাৰ্কিট এনেকুৱা আছে য'ত ৰেজিষ্টেঞ্চ বেছি হ'লে ভাল, মানে কাৰেণ্টটো তাত কম ফ্ল' কৰিব লাগে, ঠিক আছে। চ' তাৰ কাৰণে এটা কম্পনেণ্ট এটা ইউজ কৰে, সেই কম্পনেণ্টটোৱে কি কৰে, কাৰেণ্টটো ৰেগুলেট কৰিব পাৰে বাই চেঞ্জিং দ্য ভল্টেজ চ'ৰ্চ ইজ কল্ড ভেৰিয়েবল ৰেজিষ্টেঞ্চ, ঠিক আছে। আৰু তাৰ নাম হৈ গ'ল তোমাৰ ৰিঅ'ষ্টেট, ঠিক আছে। ৰিঅ'ষ্টেটটো এটা এনেকুৱা ইনষ্ট্ৰুমেণ্ট হয় যোনে ৰেজিষ্টেঞ্চ অফাৰ কৰে, ঠিক আছে। ৰেজিষ্টেঞ্চ অফাৰ কৰে, তোমালোকে পিছতকৈ প্ৰেক্টিকেল কৰি পাবা। ৰিঅ'ষ্টেট এটা ইনষ্ট্ৰুমেণ্ট হয় য'ত তুমি শ্লাইড কৰি পিনি তুমি ৰেজিষ্টেঞ্চটো বঢ়োৱা কমোৱা কৰিব পাৰা, ঠিক আছে। যদি বঢ়াই দিয়া ৰেজিষ্টেঞ্চটো তেতিয়া কাৰেণ্টটো কমি যাব, অ'কে। নেক্সট আহি গ'ল তোমাৰ, এইটো আমি ডিছকাছ কৰি লওঁ পটককৈ, এইটো হৈ গ'ল মানে কিছুমান মই একো টপিক এৰা নাই, ঠিক আছে। তোমালোকে চেক কৰি ল'ব পাৰে, একো টপিক এৰা নাই মই ইয়াত। হ'ব পাৰে কম হ'ব পাৰে টাইমটো, বাট হ'লেও অ'কে, চৰি, অ'কে, now let's study this. Resistivity of an alloy is generally higher than that of its constituent metal. ইয়াত কেইটামান পইণ্টছ আছে, পটককৈ শুনি লোৱা। এলয় মানে কি, দুটা মেটেলৰ মিক্সচাৰ বা মেটেল আৰু নন মেটেলৰ মিক্সচাৰ, সেই মিক্সচাৰটোৰ সদায় কি থাকে, ৰেজিষ্টিভিটিটো হাই থাকে। পিয়'ৰ মেটেলছতকৈ ৰেজিষ্টিভিটিটো তাহাঁতৰ হাই থাকে। আৰু এলয় ডু নট অক্সিডাইজ, মানে জ্বলি নাযায় মানে, ঠিক আছে। এলয়বিলাক বেছি মানে হাই টেম্পাৰেচাৰত তাহাঁতি জ্বলি নাযায় পটককৈ, আৰু এই সেইটো কাৰণে দিছোঁ, ঠিক আছে। ৰিজন এটা সোমাই আছে ইয়াত, আৰু এই ৰিজনটোৰ কাৰণে তাহাঁতক ক'ত ইউজ কৰা হয়, ইলেক্ট্ৰিকেল হিটিং ডিভাইচেছত ইউজ কৰা হয়। ফৰ এক্সাম্পল ইলেক্ট্ৰিক আয়ৰণ, মানে ইলেক্ট্ৰিক আয়ৰণ টোষ্টাৰ, এইবিলাকত ইউজ কৰা হয়, ঠিক আছে। এইটো ৰিজন সুধিব পাৰে কেলৈ ইউজ কৰে, বিকজ এলয়বিলাক হাই টেম্পাৰেচাৰত তাহাঁতি অক্সিডাইজ হৈ নাযায় বা জ্বলি নাযায়, ক'ব পাৰে, ঠিক আছে। তাৰপিছত টাংষ্টেনৰ ওপৰত কুৱেশ্যন আহে। টাংষ্টেন ইজ ইউজড অলম'ষ্ট এক্সক্লুচিভলি ফৰ ফিলামেণ্ট অফ ইলেক্ট্ৰিক বাল্ব। এই ৰিজনটোৰ কাৰণে তোমাৰ ইলেক্ট্ৰিক বাল্ববিলাকতো ইউজ কৰে। কাক ইউজ কৰে? টাংষ্টেনক ইউজ কৰে, ঠিক আছে। যাতে কেলৈ? বিকজ সিহঁতি হাই টেম্পাৰেচাৰত জ্বলি নাযায়, আৰু টাংষ্টেনটো গৰম হৈ পিনি লাইট প্ৰডিউচ কৰে আৰু সি জ্বলি নাযায়, ঠিক আছে, বিকজ ই এলয় হয়, ঠিক আছে। আৰু হুৱেৰ এজ কপাৰ এণ্ড এলুমিনিয়াম আৰ জেনেৰেলি ইউজ ফৰ ইলেক্ট্ৰিকেল ট্ৰান্সমিশ্যন লাইনছ। ইয়াৰ পৰা কুৱেশ্যন ফ্ৰেম হয়, ঠিক আছে। সেইটো কাৰণে মই এইটো ইম্পৰ্টেণ্ট আছিলে কাৰণে লৈ ল'লোঁ, ঠিক আছে। অ'কে, নেক্সট এইটোৰ ওপৰত থৈ দিওঁ, এইটোৰ ওপৰতে ডিছকাছ কৰি লওঁ, চাবা এতিয়া।
sorry. Okay, so we have seen that in circuit that current is constant throughout the electric circuit has important point পটককৈ discuss কৰি দিওঁ so advantage disadvantage কিছুমান আছে so major disadvantage of a series circuit এইটো আহিব পাৰে so circuit দুটা টাইপৰ থাকে এটা থাকে series ঠিক আছে series আৰু parallel মানে resistance to তোমালোকে পাইছা সিৰিজ কানেকশ্যন পেৰেলেল কানেকশ্যন এইটো সুধিব যে সিৰিজ সাৰ্কিটৰ ডিসএডভান্টেজ কি ডিসএডভান্টেজ এইটোৱে যে সিৰিজ কানেকশ্যনত বস্তুটো এনেকৈ লাগি থাকে ঠিক আছে এনেকৈ লাগি থাকে তো ইয়াৰ ভিতৰত যদি এটা কম্পোনেন্ট যদি বেয়া হৈ যায় বাকি গোটেই কম্পোনেন্টখিনি কাম নকৰা হৈ যাব ঠিক আছে এইটো এটা ডিসএডভান্টেজ হৈ যায় ফৰ এক্সাম্পল ফেয়াৰি লাইট ক্ৰিছমাছত যিবিলাক তোমাৰ ডেকোৰেট কৰিবলৈ যিবিলাক তোমাৰ সৰু সৰু লাইটবিলাক যে লগাই যায় তাত চাবাচোন একদম চিৰিয়েলকৈ এনেকৈ লাগি থাকে এনেকৈ ধেৰ লাইট লাগি থাকে ইয়াত ছাপ'জ ফৰ এক্সাম্পল ইয়াৰ পৰা কানেকশ্যন ইয়ালৈ গৈছে ইয়াৰ পৰা কানেকশ্যন ইয়ালৈ গৈছে তো এইটো বাই চান্স যদি বেয়া হৈ যায় গোটেই লাইটখিনি নমাই থাকিব চ' এইটো এটা মেজৰ ডিসএডভান্টেজ হয় then হৈ গ'ল on the other hand parallel circuit কি কৰে divides the current through the electrical gadget the total resistance in parallel circuit is decreased so disadvantage to কিহৰ পালো আমি সিৰিজৰ পালো parallel advantage কি পালো resistance to কমাই দিয়ে ঠিক আছে parallel কি হয় resistance to কি কৰে decrease কৰি দিয়ে ঠিক আছে এইটো এটা advantage হয় so সিৰিজৰ disadvantage পঢ়িলো parallel সিৰিজৰ parallel connection আমি কি পালো advantage পালো that is resistance to আমাৰ decrease কৰি দিয়ে this is helpful particularly when each gadget has different resistance and requires different current to operate properly ঠিক আছে আচ্ছা ইম্পৰ্টেণ্ট পইণ্টছবিলাক থাকি যাব বুলি ভাবিছিলোঁ গোটেইখিনি ডিছকাছ কৰিলোঁ নাও আমি আহিছোঁ ইয়ালৈ ঠিক আছে অ'কে next is the electrical resistance offered by a substance of a unit length and unit cross sectional area is called resistivity definition memorize কৰি ল'বা ইয়াৰ পৰা চোৱা যদি তোমাৰ কি হয় resistance is equal to যদি rho L by A হয় তো ইয়াৰ পৰা resistivity formula কি আহিব RA upon L আহিব ঠিক আছে এইটো memorize কৰি ল'বা আৰু চোৱা SI ইউনিটটো আহে SI unit of resistivity চোৱা এই যিটো ৰেজিষ্টিভিটি আছে নহয় ৰেজিষ্টিভিটিটোক আমি স্পেচিফিক ৰেজিষ্টেন্স বুলি কওঁ ঠিক আছে মানে পাৰ ইউনিট লেন্থ ৰেজিষ্টিভিটিটো কিমান ঠিক আছে ফৰ এক্সাম্পল এইটো এটা কণ্ডাক্টৰ আছে গোটেইটো ৰেজিষ্টেন্স যিমান 10 ওম বাট গোটেই লেন্থটো ইয়াত কিমান 10 মিটাৰ ইট মিনছ কি 1 মিটাৰ লেন্থে 1 ওমকে ৰেজিষ্টেন্স অফাৰ কৰিছে তো এই 1 ওমটো ইয়াৰ ৰেজিষ্টিভিটি হ'ব মানে পাৰ ইউনিট লেন্থ ইয়াৰ ৰেজিষ্টেন্সটো কিমান ডেট ইজ দ্য মেজাৰ অফ ৰেজিষ্টিভিটি ঠিক আছে চ' দ্য SI ইউনিট অফ স্পেচিফিক ৰেজিষ্টেন্স বা ৰেজিষ্টিভিটি যদি সোধে কি ক'বা ওম মিটাৰ ক'বা ৰেজিষ্টেন্সৰ মিটাৰ আছিলে ইয়াৰ ওম মিটাৰ হ'ব ঠিক আছে চ' স্পেচিফিক ৰেজিষ্টেন্স ডিপেণ্ডছ অন medium okay so তোমালোকে ইয়াত ইম্পৰ্টেণ্ট বস্তুৰ ফৰ্মুলাটো আৰু ওম মিটাৰ ডেট ইজ কি SI ইউনিটটো অফ ৰেজিষ্টিভিটি সুপাৰ কণ্ডাক্টৰটো পঢ়িলেও হ'ব নহ'লেও সুপাৰ কণ্ডাক্টৰ কোনবিলাক কণ্ডাক্টৰৰ পৰাই বুজি পাইছা কি হয় চ' এই সুপাৰ কণ্ডাক্টৰ ইজ ডিফাইন এজ ছাবষ্টেন্স দেট অফাৰ্ছ ন' ৰেজিষ্টেন্স মানে ৰেজিষ্টেন্স একেবাৰেই নাথাকে ঠিক আছে চোৱা কণ্ডাক্টৰে কি আছে কণ্ডাক্টৰে তোমাৰ ইলেক্ট্ৰিচিটি এলাউ কৰে ইট উইল এলাউ বাট অফাৰ চাম ৰেজিষ্টেন্স অলছ' ৰেজিষ্টেন্স দিয়ে বাট চুপাৰ কণ্ডাক্টৰ ৰেজিষ্টেন্স একেবাৰে নীল নাথাকে চুপাৰ কণ্ডাক্টৰ সেইকাৰণে কম্পিউটাৰ বনাবলৈ ইউজ কৰে ঠিক আছে চ' ইলেক্ট্ৰিক এণ্ড ৱেন ইট বিকামছ কোল্ডাৰ দেন এ কেতিয়াবা এইবিলাক নালাগে ঠিক আছে ইমান দৰকাৰ নাই জাষ্ট অকণমান জানিলে হ'ব নেক্সট ইজ ওমিক এণ্ড নন ওমিক ৰেজিষ্টাৰ ছাৰ ৰেজিষ্টেন্স কিছুমান আছে যোনে ওম ল' ফ'ল' কৰে যেনেকৈ এইটো গ্ৰাফ বনিব আৰু যদি ওম ল' ফ'ল' নকৰে তাক আমি নন ওমিক বুলি ক'ম ঠিক আছে অ'কে নাও কম্বিনেশ্যন অফ ৰেজিষ্টাৰ দুটা কম্বিনেশ্যন আছে টু ৰেজিষ্টাৰ ছেড টু বি কম্বাইন ইন চিৰিজ ইফ দে আৰ কেৰি দ্য ছেম কাৰেণ্ট চোৱা এই বস্তুটো মনত ৰাখিবা এইটো চোৱা ছেম কাৰেণ্ট আৰু ডিফাৰেণ্ট ভল্টেজৰ কথাটো কনচেপ্টটো মনত ৰাখিলে হ'ব এইটো চাপ'জ এতিয়া মই বেটেৰী এটা লগাই দিলোঁ এইটো চাপ'জ R1 ৰেজিষ্টেন্স এইটো চাপ'জ R2 ৰেজিষ্টেন্স যেতিয়া চিৰিজ কানেকশ্যনত যেতিয়া লাগি থাকে নহয় ইয়াৰ পৰা যিটো কাৰেণ্ট ওলাব ন ফৰ এক্সাম্পল 5 এম্পিয়াৰ কাৰেণ্ট ওলাব তো R1ত তোমাৰ R1 ৰেজিষ্টেন্সটো 5 এম্পিয়াৰ কাৰেণ্টে ফ্ল' কৰিব আৰু R2টো তোমাৰ 5 এম্পিয়াৰ কাৰেণ্টে ফ্ল' কৰিব ইট মিনছ চিৰিজ কানেকশ্যনৰ সদায় কাৰেণ্টটো কি থাকে ছেম থাকে কাৰেণ্টটো ছেম থাকে বিকজ চোৱা ৰাস্তা আৰু নাই ন বেলেগ ইয়াৰ পৰা যদি 5 এম্পিয়াৰ কাৰেণ্ট ওলাইছে ইয়াতো 5 এম্পিয়াৰ ফ্ল' কৰিব লাগিব ঠিক আছে বাট ভল্টেজটো ডিফাৰেণ্ট থাকে কি মনত ৰাখিবা এক নম্বৰ পইণ্ট নম্বৰ 1 মনত ৰাখিবা যে কাৰেণ্ট ছেম থাকিব কাৰেণ্ট ছেম কোনটো কানেকশ্যনৰ কথা পাতি আছোঁ আমি চিৰিজ কানেকশ্যন ঠিক আছে চিৰিজ কানেকশ্যনৰ কাৰেণ্ট ছেম থাকে বাট ভল্টেজ ডিফাৰেণ্ট কাৰ এক্ৰছত ৰেজিষ্টাৰৰ এক্ৰছত ঠিক আছে R1 এণ্ড R2ত কম্পেয়াৰ কৰি পিনি কৈছোঁ R1 এণ্ড R2ত কাৰেণ্ট ছেম থাকিব বাট ভল্টেজ ডিফাৰেণ্ট থাকিব এগেইন এইটো চিৰিজ চোৱা ইয়াৰ তোমাৰ ফৰ্মুলা কি হৈ গ'ল R ইকুইভেলেণ্ট টোটেল ৰেজিষ্টেন্স যদি উলিয়াবলৈ চিম্পলি R1 প্লাছ R2 কৰিবা দুটা ৰেজিষ্টেন্স প্লাছ কৰি দিবা কাম হৈ যাব পেৰেলেল কম্বিনেশ্যন এইটো বুলি কয় পেৰেলেল কম্বিনেশ্যন কি হয় কাৰেণ্টটো বেলেগ চোৱা কাৰেণ্টটো বেলেগ ৰাস্তা দি বেলেগ যায় দেৰফৰ ইয়াত কি হ'ব কাৰেণ্ট ডিফাৰেণ্ট হ'ব পেৰেলেল কম্বিনেশ্যনত কি হ'ব কাৰেণ্ট ডিফাৰেণ্ট হ'ব বাট ভল্টেজ ছেম হ'ব ভল্টেজ ছেম কেলৈ হ'ব বিকজ প্ৰত্যেকটো ৰেজিষ্টেন্স চোৱা ৰেজিষ্টেন্স আহি পিনি ডাইৰেক্ট V লগত কানেক্ট হৈছে চোৱা ডাইৰেক্ট V লগত কানেক্ট হৈছে
চ' ইয়াৰ পৰা ইয়াতো গৈছে ডাইৰেক্ট ভি লগত কানেক্টেড আছে, মাজত আৰু ৰেজিষ্টেঞ্চ আছে জানো ইয়াত ক'ৰবাত? নাই নহয়, সেইটোৱে, ঠিক আছে। চ' ভল্টেজটো কিন্তু ছেইম হ'ব, ঠিক আছে। পেৰেলেল কম্বিনেশ্যনত ভল্টেজ কি হ'ব? ছেইম হ'ব। আৰু ইয়াৰ ফৰ্মুলা হৈ গ'ল তোমাৰ 1/R ইকুইভেলেণ্ট ইজ ইকুৱেল টু 1/R1 প্লাছ 1/R2। এইটোকে যদি আমি আৰু চিম্প্লিফাই কৰোঁ, R ইকুইভেলেণ্টটো ডাইৰেক্টলি লিখিব পৰা R1 প্লাছ R2, অ'কে। চ' দিছ এইটো শ্বৰ্টকাট ফৰ্মুলা দি দিলোঁ। নাও EMF কি হয়? টাৰ্মিনেল ভল্টেজ কি হয়? দ্য পটেঞ্চিয়েল ডিফাৰেঞ্চ বিটুইন দ্য টু টাৰ্মিনেল অফ এ চেল। এইটো এটা চেল, মই তাৰপৰা চাৰ্কিট যে আঁকি আছিলোঁ, এইটো পজিটিভ এইটো নেগেটিভ। এই চেলটো দুটা প্লেটৰ মাজত যিটো তোমাৰ পটেঞ্চিয়েল ডিফাৰেঞ্চ থাকে সেইটো হৈ গ'ল তোমাৰ EMF, ঠিক আছে। দেৰ ইজ ন' কাৰেণ্ট ফ্ল'য়িং থ্ৰু দ্য চাৰ্কিট। যেতিয়া তোমাৰ এই বেটেৰীটো চাৰ্কিটত কানেক্টেড নাই, ফৰ এক্সাম্পল দোকানৰ পৰা যে বেটেৰীটো যে আনা, বেটেৰীত লিখা থাকে না বোলে 5 ভল্ট বেটেৰী হয়, তো 5 ভল্টটো তাৰ EMF হয়, ঠিক আছে। বাট চাৰ্কিটত লগোৱাৰ পিছত কিজানি বেলেগ হৈ যাব, ঠিক আছে। সেইটো বহুত ডিপেণ্ড কৰে। টাৰ্মিনেল ভল্টেজ পটেঞ্চিয়েল ডিফাৰেঞ্চ বিটুইন দ্য টু টাৰ্মিনেল অফ এ চেল when current is flowing through the circuit। দুটা আছে, এটা আছে EMF, এটা আছে টাৰ্মিনেল ভল্টেজ। বেটেৰীটো কানেক্ট নকৰাৰ আগত ইয়াক আমি EMF বুলি ক'ম, ইয়াৰ যিটো ভল্টেজ থাকে কানেক্ট কৰাৰ পিছত তাৰ যিটো ভল্টেজ হ'ব তাক আমি টাৰ্মিনেল ভল্টেজ বুলি ক'ম, ঠিক আছে। চ' নাও হিটিং ইফেক্ট অফ কাৰেণ্ট, কাৰেণ্টৰ হিটিং ইফেক্ট এটা আছে সেইটো। চ' হুৱেন কাৰেণ্ট ফ্ল'জ থ্ৰু এ কণ্ডাক্টৰ সৈতে যেতিয়া কাৰেণ্টে যেতিয়া ফ্ল' কৰিব তাত হিট এনাৰ্জি এটা জেনেৰেট হ'ব, ঠিক আছে। দ্য হিটিং ইফেক্ট অফ এন ইলেক্ট্ৰিক কাৰেণ্ট ডিপেণ্ডছ অন 3 ফেক্টৰ। ইয়াৰ ফেক্টৰ্ছখিনি আহে। নম্বৰ 1 ফেক্টৰটো চোৱা, ৰেজিষ্টেঞ্চৰ ওপৰত ডিপেণ্ড কৰে, ঠিক আছে। এই হায়াৰ ৰেজিষ্টেঞ্চ প্ৰডিউচেছ মোৰ হিট, মানে এটা কণ্ডাক্টাৰ আছে তাৰ ৰেজিষ্টেঞ্চৰ ওপৰত ডিপেণ্ড কৰিব হিটটো। ৰেজিষ্টেঞ্চ যদি বহুত বেছি হয় তেতিয়া হিটটো তাৰ বেছি হ'ব। তাৰপিছত টাইম, কিমান দেৰিলৈকে তাত ইলেক্ট্ৰন ফ্ল' কৰিছে, কাৰেণ্ট ফ্ল' কৰিছে। যদি বেছি দেৰিলৈকে ফ্ল' কৰে তেতিয়া হিটিং ইফেক্টটো বেছি হ'ব, ঠিক আছে। অ'কে, দ্য এমাউণ্ট অফ কাৰেণ্ট, আৰু কাৰেণ্ট যদি বেছি ফ্ল' কৰিছে, হায়াৰ দ্য কাৰেণ্ট দ্য লাৰ্জাৰ এমাউণ্ট অফ হিট ইজ জেনেৰেটেড। একচুৱেলি কাৰেণ্টৰ স্কোৱাৰ লগত প্ৰপ'ৰ্চনেল হয়, ঠিক আছে। কাৰেণ্টৰ স্কোৱাৰ লগত প্ৰপ'ৰ্চনেল হয়, টাইমৰ লগত ডাইৰেক্ট প্ৰপ'ৰ্চনেল হয়, আৰু ৰেজিষ্টেঞ্চৰ লগতো ডাইৰেক্টলি প্ৰপ'ৰ্চনেল হয়। ইট মিনছ I²RT হৈ যাব ফৰ্মুলাটো, মানে কাৰেণ্টৰ ওপৰত বহুত বেছিয়ে ডিপেণ্ড কৰে, স্কোৱাৰৰ ওপৰত ডিপেণ্ড কৰে। চ' দ্য হিটিং ইফেক্ট প্ৰডিউচ বাই এন ইলেক্ট্ৰিক কাৰেণ্ট through a conductor resistance R for a electric current I through a conductor resistance R for a time t is given by what? H is equal to I²RT। দেখিলা? তো কাৰ ওপৰত ডিপেণ্ড কৰে? কাৰেণ্টৰ স্কোৱাৰ ওপৰত ডিপেণ্ড কৰে, ৰেজিষ্টেঞ্চৰ ওপৰত ডিপেণ্ড কৰে, দেন টাইম ফৰ হুইচ দ্য কাৰেণ্ট ফ্ল'জ। চ' দিছ ইকুৱেশ্যন ইজ কল্ড জুলছ ইকুৱেশ্যন বা জুলছ ল অফ হিটিং, এনেকৈ বুলি কয়, ঠিক আছে। অ'কে, চ' এই হিটিং ইফেক্টটো ক'ত ইউজ কৰা হয়? ইলেক্ট্ৰিক হিটাৰত ইউজ কৰে, তোমাৰ ৰুম হিটাৰত ইউজ কৰে, ইলেক্ট্ৰিক আইৰণ, ইলেক্ট্ৰিক কেটল, য'ত মানে গৰম কৰিব লাগে, ঠিক আছে। লাষ্ট টপিক ইজ পাৱাৰ। What is power? The rate of doing work on the rate of consumption of, or the rate of consumption of electrical energy। চোৱা, হিটটো কি আছিলে? ছাপ'জ I²RT, হিটটো কি আছিলে? এনাৰ্জি হয়, নহয় জানো? এনাৰ্জি হয় এইটো, ঠিক আছে। চ' এই এনাৰ্জিটো কিমান সোনকালে কনজিউম হৈছে, ঠিক আছে। ডেট ইজ মানে ইলেক্ট্ৰিক পাৱাৰ ইজ ইকুৱেল টু ৱৰ্ক ডান আপন টাইম, ঠিক আছে, বা এনাৰ্জি আপন টাইম, ঠিক আছে। তো কিমান সোনকালে কনজিউম, ফৰ এক্সাম্পল আমি ঘৰত ইলেক্ট্ৰিচিটি ইউজ কৰি আছোঁ, তো কিমান পাৱাৰ আমি কিমান এনাৰ্জি কনজিউম কৰিছোঁ, ঠিক আছে। কিমান এনাৰ্জি, ফৰ এক্সাম্পল আমি 1 ছেকেণ্ডত ফৰ এক্সাম্পল আমি 25 ৱাট আমি কি কৰিছোঁ? কনজিউম কৰিছোঁ, ঠিক আছে। তো আমাৰ হেৰি কিমান হ'ব? পাৱাৰ কিমান হ'ব? তাত 25 ৱাট হৈ যাব, ঠিক আছে। আমি 25 জুল এনাৰ্জি আমি 1 ছেকেণ্ডত আমি খতম কৰি দিছোঁ, ঠিক আছে। তো ইট মিনছ আমি পাৱাৰ কি আছে? পাৱাৰ কিমান হ'ব? 25 ৱাট হ'ব, ঠিক আছে। অ'কে, চ' SI ইউনিট অফ পাৱাৰ ইজ ৱাট, ঠিক আছে। তো 1 watt কি হ'ব? 1 watt of power is consumed when 1 ampere of current flows at a potential difference of 1 volt, ঠিক আছে। তো কমাৰ্চিয়েল ইউনিটৰ কথা যদি সোধে কিলোৱাট আৱাৰ ক'বা, আৰু 1 kilowatt hour is equal to 3.6 into 10 to the power 6 জুল হ'ব। এইটো ডেৰাইভ কৰি উলিয়াই বুকত আছে, চাই ল'বা, মই পটককৈ বুজাই দিছোঁ। অ'কে, এইটো ইনটু কৰিব নোৱাৰা যাব, বেছি চিন্তা কৰিব নালাগে। 1 কিলো, অ'কে, ঠিক আছে। 1 কিলোৱাট আৱাৰ 3.6 into 10 to the power 6 জুল, আৰু এইটো অপশ্যনেলত আহে, ঠিক আছে। চ' 1 kilowatt hour is defined as the amount of energy consumed when 1 kilowatt of power is used for 1 hour। তো দুটা ডেফিনেশ্যন আছে ইয়াত, ডেট ইজ 1 watt of power কোনটো হয় আৰু 1 kilowatt hourটো কোনটো হয়, ঠিক আছে। দুটা ভালকৈ চাই ল'বা। অ'কে, চ' থেংক ইউ ভেৰি মাছ। আমাৰ চেপ্টাৰটো ওৱান শ্বট কমপ্লিট হৈছে, ঠিক আছে। অ'কে, থেংক ইউ ভেৰি মাছ।